হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ মিনি ব্লগটোলৈ স্বাগতম জনাইছোঁ। আজি হৈছে ডাঙৰ দাদাৰ জোৰোণ। ৰাতিপুৱাই খোৱাৰ পৰা উঠি ডাইৰেক্ট বিয়া ঘৰলৈ বুলিহে আহিছোঁ। ডাঙৰ ভতিজাকৰ বিয়া বুলি পেহী গাত তপ নাইকিয়া হৈ আছে। ৰাতিপুৱাই আহি ওলাইছেহি। বিজি দেখিছেনে, পূৰা কথা পাতিবলৈ সময় নাই। ইফালে ভকতসকলেও আহি পুথি পঢ়িবলৈ যা যোগাৰ কৰিছে। ভিতৰলৈ আহি দেখিছোঁ জেঠাইহঁতো ওলাই আছে জোৰোণলৈ যাবলৈ। মইহে যাব নাপাওঁ গাইছ, মোৰ পৰীক্ষা। ইফালে আমাৰ এজনী মোৰ সৰু বৌ দেই, তেওঁলোক যাবলৈ বুলি ওলালে। ভকতৰ আগত এটা সেৱা কৰি লৈছে। আমাৰ গাড়ীখনত মা, ভণ্টি আৰু পেহী উঠিছে। ইফালে মই কেমেৰাটো অন কৰা দেখি জেঠাই কেনেকৈ বাই বাই দিছে দেখিছেনে। বৰমাহঁতো গাড়ীত উঠিলৈ উৰুলি দি পেলাই তেওঁলোকৰ যাত্ৰা আৰম্ভ কৰিছে। আৰু এইটো ভিডিঅ' আচলতে সৰু দাদাই কৰি থৈ দিছিলে। ভাবিলোঁ আপোনালোককো অকণ দেখাই দিওঁ, যিহেতু মই যোৱা নাই, বাকীখিনি দেখুওৱা নহ'ব বাৰু। ময়ো ওলালোঁ গাইছ পৰীক্ষা দিবলৈ। হেভি দুখ গাইছ, দুখ লাগি থকা দেখি মোক বায়ে ক্লিপ গিফ্ট দিলে। আজিলৈ ইমানেই, বাই বাই।